হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু ময়ো বৰ্তমান ভালেই আছোঁ। আৰু আজি এতিয়া মই ওলাইছোঁ এয়া উৰি পিন্ধি নামঘৰলৈ যাবলৈ। তো ভাবিলোঁ আপোনালোককো অকণমান আমাৰ নামঘৰৰ দৰ্শন কৰাওঁ মোৰ লগতে, তেতিয়া আপোনালোকেও মোৰ ব্লগটো কণ্টিনিউ কৰি চাই গৈ থাকিব। তেতিয়াহ'লে ব'লক আজি নামঘৰৰ পৰা আহোঁগৈ। এপাক প্ৰসংগ ষ্টাৰ্ট কৰিলে আৰু নামঘৰটো আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, একদম কাষতেই আছে। আৰু সেই কেজি নিমু গছজোপাৰ তলত ৰৈ আছে আৰু মই ইফালে এয়া ইমান ৰ'দত ৰ'দত গৈ আছোঁ। এইকেইটা ফ্ৰক চ্ৰক পিন্ধি পেলাই ক'ত যাব ওলাইছে? আমাৰ পিকনিক খাব, মেলা চাব। নামঘৰত এতিয়া সময় হৈছে, চাহ খোৱা ব্যৱস্থাত লাগি আছে। এয়া মোৰ পাপা পৰা স্পীকাৰ লৈ কিবা কৰিছে। কি খাবি? আবৰি কি খাবা? দেখুৱাই দে ধুতি পিন্ধি আহিব লাগে, দেখিছো হাফ পেণ্ট পিন্ধি আহিছে, তাতে পিন্ধি আহিব লাগে। খাই পেলাই শেষেই হ'ল, পুচকি খালি কামোৰা নহয়। ভাল লাগিছিলে? এইবাৰ নাচিবা নে নানাচা? নাচিবা? এইবাৰো তাই নাচিব ৰাসত। চাব আপোনালোকে দেই, তাই বহুত ধুনীয়া এক্টিং কৰে, নাচি। এইজনী হ'ল মোৰ লক্ষী। আমাৰ ইয়াত লক্ষীজনী হ'ল মনে মনে বহি আছে, ইয়াতে কৃষ্ণ বহুতটা আছে, কৃষ্ণকেইটা হ'ল বহুত উৎপতীয়া। ই বৌয়ে নাম দি আছে, বৌৰ নামটো শুনক আপোনালোকেও। আমাৰ নামতী, এইফালে এজনী আমাৰ নামতী,
নাম ফটো শেষত আহিছে, নাম শেষ হওয়ার পিছত এগারী নামতি কোনো কাম নাই। আৰু এয়া হৈছে আমাৰ নামঘৰৰ বাহিৰৰ পৰিৱেশটো। ইয়াত এনেকৈ তিৰপাল তৰি দিয়া হৈছে কাৰণ ইয়াত খোৱা বোৱা বাহিৰতেই হয় আমাৰ। আৰু এয়া হৈছে আমাৰ নামঘৰৰ বাহিৰখন। আৰু এয়া বৰমা আৰু বাই প্ৰসাদ বিলাই আছে, এখনো দেখুৱালোঁ। এইটো দুটা পাত লৈছে দেই, ইয়াত দুটা পাত লৈছে। এইটোৱে এইটো এখন দি নহয়, এইকেইটাক চা খায়ে আছে নে এনে মোবাইলত উঠায়ে আছে, তাতে প্ৰসাদ খাব লাগে। খাম প্ৰসাদ এতিয়া আমিও। আৰু এইফালে মই একেবাৰে চিধা আহি গ'লো ইয়াত ভাত খোৱা ঠাইত। জুচ গ্লাছ এনেকে দি আছোঁ, অকণমান সহায় কৰি আছোঁ আৰু। আৰু মোবাইলটো দিছোঁ ভণ্টিৰ হাতত, নাজানো আৰু তাই কেনেকৈ শ্বুট কৰিছে, অকণমান হেল্প কৰি দিছোঁ আৰু। কিবা ক'ব নে মই? এই আমাৰ নাম কেনেকুৱা আছে মই নেজানো, আমাৰ ছাৰে ক'ব নাম কেনেকুৱা হৈছে, তাৰ বিষয়ে সকলো আমাৰ ছাৰে ক'ব। আপুনি কওক কিবা কওক। আমাৰ আজি ইয়াতে আয়োজন কৰা শংকৰদেৱৰ জন্ম উৎসৱ, আমাৰ ভাদ মাহৰ সামৰণি দুইটা, আমাৰ দুইটাই আমি একেলগে পালন কৰিলোঁ, গতিকে যথেষ্ট ৰাইজ হৈছে। এতিয়া ৰাইজে অন্নমুঠি গ্ৰহণ কৰিছে, গতিকে সুকলমে আমাৰ আজি দিনটো পাৰ হৈছে। মই ইয়াৰ সময়ত মিলাই থাকোঁ দেই, ভণ্টিক দিছিলোঁ শ্বুট কৰিবলৈ আৰু ভণ্টিও শ্বুট কৰিলে, বাকীখিনি কেনেকুৱা হৈছে নাজানো আৰু। আপুনি কি দি আছে? নকয় নে একো? ভাত বিলাই গতি চাওঁ মোৰো এওঁ একে ঘামি শেষ। এয়া মই লৈছোঁ ভাত, এই ভাতকেইটা খাই লওঁ এতিয়া, খাই বৈ যাওঁ আৰু ঘৰলৈ। এতিয়া ঘৰ মই হৈ আছোঁ। আজি আমাৰ নামো সামৰণি, ভিডিঅ' সামৰণি। এক চাওক একেবাৰে কাম বন কৰি বোলে। আৰু অথনি যে মই বৌ বুলি কৈছিলোঁ, আমাৰ এই বৌয়ে নাম দিছিলে, আপোনালোকে সুধিবলৈ পাব কি ধুনীয়া নাম দিছে। অ বাবা, তোমালোকে কি কি লৈছা নতুন কৈ দিয়াচোন। আজি নামঘৰত মানে যোনে তাক মাত দিছে সবকে দেখাইছে যে আমাৰ নতুন মোবাইল লৈছো। তো ভিডিঅ'টো মই ইমানতে এণ্ড কৰি দিওঁ, যদি ভাল পালে তো লাইক এটা কমেণ্ট কৰিব। আশা কৰোঁ ভিডিঅ'টো ভাল পাব, আকৌ এটা নতুন ভিডিঅ' লৈ সোনকালে আহি আছো। আজিলৈ আহিছো, বাই।